প্ৰাকৃতিক কাৰণ বুলিয়ে ক'ব লাগিব। এতিয়া যিটো মিটিঙৰ এতিয়া সময় আহি পৰিছেহি আৰু যুঁজাৰুমূলকতাৰ নিচিনা ঘটনা, কিন্তু এতিয়া অভয়াৰণ্যৰ ভিতৰত বা নেশ্যনেল পাৰ্কৰ ভিতৰত হ'লে বেলেগ কথা, কিন্তু এতিয়া আমাৰ বাগানৰ ওচৰতে এইটো হৈছে। ৰিজাৰ্ভ ফৰেষ্ট, আমাৰ পানবাৰী ৰিজাৰ্ভ ফৰেষ্ট পৰে, আৰু পানবাৰী ৰিজাৰ্ভ ফৰেষ্টৰ দাঁতি কাষৰীয়া যিটো মেথনি সংযোগ যুক্ত এৰিয়া আছে তাতে এতিয়া যিটো ইনজিয়ৰ্ড হোৱাটো তাতে আছে, আৰু স্থানীয় ৰাইজে আৰু বন বিভাগৰ ফালৰ পৰা কলগছ আৰু তেনেকুৱা চিকিৎসা সেৱা আগবঢ়াই থকা হৈছে। দুটা মখনাৰ মাজত যিটো যুঁজ হয় মিটিঙৰ সময় আৰু মিটিঙৰ সময়ৰ কাৰণে যুঁজটো হ'ল, যুঁজত পৰাস্ত হৈ পেলাই ভৰিটো ইনজিয়ৰ্ড হৈছে, গুৰুতৰভাৱে আঘাত পাইছে বুলি গম পাইছোঁ আৰু অলৰেডি WTIৰ ফালৰ পৰা চিকিৎসা প্ৰদান কৰি থকা হৈছে। কলগছৰ যোগান দিয়াটো দেখা পাইছোঁ আৰু পহৰা দি আছে, আৰু এই ক্ষেত্ৰত এটা চৰকাৰলৈ এটাই আহ্বান যে মানুহৰ ক্ষেত্ৰত বহুতখিনি কৰা হৈছে, যাতে আমাৰ এনেকৈ ডাঙৰ যিখিনি মেমেলছ আছে, বিগ মেমেলছ, ৰাইনো হৈ গ'ল, আপোনাৰ এলিফেণ্ট হৈ গ'ল, তেওঁলোকৰ ট্ৰিটমেণ্টৰ কাৰণে এখন যাতে ভাল এটা চেণ্টাৰ, এটা সৰু মেমেলছৰ কাৰণে একো নাই, লৈ যাব পাৰি বা যিকোনো ঠাইতে ট্ৰিটমেণ্টটো কৰিব পাৰি, কিন্তু ডাঙৰ মেমেলছ বিশেষকৈ হাতীৰ ক্ষেত্ৰত আমি দেখিছোঁ ছাকচেছফুল নহয়, ট্ৰিটমেণ্ট কৰা হয় যদিও পিছত এইটো মৃত্যুবৰণ কৰে। কিন্তু এই ক্ষেত্ৰত যদি এটা ভাল উপযুক্ত এখন হস্পিটেল বা তেনেকুৱা এটা ৰেস্কিউ চেণ্টাৰ, মোবাইল ইউনিট এটা হ'লেও ভাল, কিন্তু স্পেচিয়েলি এলিফেণ্ট বা তেনেকুৱা বিগ মেমেলছৰ কাৰণে হ'লে ভাল, কাৰণ সেইটো প্ৰয়োজনতে আছে। কাৰণ যিদৰে হাতীৰ সংঘাত হৈ আছে, এইটো বছৰতে প্ৰায় আমি 800মান হাতী হেৰুৱাইছোঁ, যদি এনেকৈ যদি হেৰুৱাই থাকোঁ মেন এলিফেণ্ট কনফ্লিক্টেই হওক বা এনেকৈ প্ৰাকৃতিক কাৰণতে, কিন্তু আগন্তুক আপোনাৰ 20-25 বছৰৰ ভিতৰত হাতী নাইকিয়া হোৱাটো স্বাভাৱিক।